আজি মই বনাব লৈছোঁ পোলাও। এতিয়া মই চাউলখিনি ধুই লৈছোঁ। তাৰ কাৰণে লাগিব আদা নহৰু, নিমখ, চেনি আৰু লৈছোঁ পিঁয়াজ, তেজপাত লৈছোঁ 2টা, লং ইলাচি লৈছোঁ, এয়া মই কুকাৰটো পাতি দি তেল দি লৈছোঁ। তেলখিনি গৰম হোৱাত মই চেনি দি দিলোঁ। চেনিটো দিছোঁ ৰঙচুৱা হ'বৰ কাৰণে, এতিয়া পোলাওখিনি ৰঙচুৱা হয়। ইলাচি দি দিলোঁ, তেজপাত দিছোঁ, এইখিনি যেতিয়া ৰঙা হৈ আহিব তেতিয়া পিঁয়াজখিনি দিব লাগিব। পিঁয়াজখিনি মই দি দিলোঁ। পিঁয়াজখিনি দি ভালদৰে লৰাব। পিঁয়াজখিনি ৰঙচুৱা হ'ব লাগিব। ৰঙচুৱা হৈ আহি আছে। এতিয়া মই ইয়াতে আদা নহৰু দিলোঁ। আদা নহৰু দি ভালদৰে লৰাই দিব। চাউলখিনি দি দিলোঁ। এতিয়া চাউলখিনি ভালদৰে লৰাই থাকিব যেতিয়ালৈকে ৰঙা নহয়। 5 মিনিটমান লৰাই থাকিব। এতিয়া মই নিমখ দি ল'লোঁ। নিমখ দি ভালদৰে মই লৰাই ল'ম। এয়া দেখিছেনে ভালদৰে ৰঙচুৱা হৈছে। এতিয়া মই পানী দি ল'ম। পানী দি ভালদৰে লৰাই ল'ব। এতিয়া মই ঢাকনিখন লগাই দিলোঁ। এয়া হৈ গ'ল। এতিয়া এটা চিটি মাৰিব লাগে, বেছি চিটি মাৰিলে সিজি যাব। এতিয়া হৈ গ'ল, দেখিছেনে? সুন্দৰ দেখা হৈছে। মই এতিয়া এখন মটন দি লৈছোঁ, দেখিবলৈ ভাল লাগে। আৰু আপোনালোকে চিকেন দিও ল'ব পাৰে। ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব।